ফলত মন কোনে সংগ্রহ করিব কর এনএসসিএন আইএমএ নে এনএসসিএন আরএ তাকে লৈ সংগঠন দুটার সংঘাতত উত্তাল নাগালেন্ডর মন জিলার টিজিত মহকুমা বঙহৰ যুঁজত ইতিমধ্যে মৃত্যু হৈছে এনএসসিএন আরৰ এজন সদস্যৰ এনএসসিএন আইএমৰ গুলিত প্ৰাণ যোৱা লোকজনৰ মৃতদেহ উদ্ধাৰ কৰিছে মন আৰক্ষীয়ে কিন্তু মৃতদেহ সমজি লবলৈ ৰাজি হোৱা নাই পৰিয়াল ফলত টিজিত থানাতে পৰি আছে যুৱকজনৰ নিথৰ শৰীৰ কাৰ দখলত নাগালেণ্ডৰ মন জিলা বঙহৰ যুঁজত এতিয়া কপি উঠিছে নাগালেণ্ডৰ মন জিলা দুটাকৈ উগ্রপন্থী সংগঠন এনএসসিএন আইএম আৰু নতুনকৈ কিছু বছৰ পূৰ্বে গঠন হোৱা এনএসসিএন ৰিফৰ্মেশ্যন অৰ্থাৎ এনএসসিএন আৰৰ মাজত তুমুল সংঘৰ্ষৰ সৃষ্টি হৈছে যিসমূহ ব্যৱসায়িক অঞ্চল আছে নাগালেণ্ডৰ সেই ব্যৱসায়িক অঞ্চলত কৰ সংগ্ৰহৰ পাছতেই এই বঙহৰ যুঁজ দেখিবলৈ পোৱা গৈছে দুটাকৈ উগ্রপন্থী সংগঠনৰ মাজত এতিয়া কোনে কত কৰ সংগ্ৰহ কৰিব তাকে লৈ পিনি ব্যাপক সংঘাতৰ সৃষ্টি হৈছে অসম সীমান্তৰ মন জিলাত সক্ৰিয় হৈ আছে এনএসসিএনৰ দুটা গোট কৰ সংগ্ৰহৰ লক্ষ্যৰে দুটা গোটে দখললৈ নিয়াৰ চেষ্টা কৰিছে মনৰ ব্যৱসায়িক অঞ্চল কিন্তু হুসাগ্ৰ মেডিনী এৰি দিবলৈ ৰাজি নহয় এনএসসিএন আইএম কাজে নবগঠিত এনএসসিএন আৰক শিক্ষা দিবলৈ এনএসসিএন আইএমএ অপহরণ করিলে চাৰি সদস্যক অপহরণৰ খবৰ বিয়পি পৰাৰ পিছতে অশান্ত হৈ পৰিল মন তেনে সময়তে আহিল তিনচাই কন্যাক নামৰ এনএসসিএন আৰৰ সদস্যজনক হত্যা কৰাৰ দুঃখবৰ যি খবৰক লৈ এক কথাত চাৰখাৰ হোৱাৰ উপক্ৰম হৈছে মন সোণাৰীৰ পৰা হানচেং পৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট